নমস্কাৰ। বিষ্ণুৰাভা দিৱসৰ পবিত্ৰ দিনত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱলৈ সশ্ৰদ্ধ প্ৰণিপাত জনাই মই সৃষ্টি ভৰসা দাস চৌধুৰীয়ে আবৃত্তি কৰিব ওলাইছোঁ কবি দীনেশ দাসৰ কবিতা বিষ্ণুৰাভা তুমি হয়তো আহিবা। প্ৰত্যয় স্বাধীন বেলিটো উঠা দেখিলেই মনত পৰে তোমাৰ কথা। ইতিহাসত তোমাৰেই জীৱন গাথা। কাঁইটত বুকু ফুটাই নতুন প্ৰভাত আনো বুলি কতজনৰ কাণত ঢালি দিছিলা প্ৰভাতী সুৰৰ মূৰ্ছনা। তেজাল সূৰুজৰ দৰে ডগমগ আকাশত ৰৈ গ'ল তোমাৰ ৰূপৰ আলপনা। আমি তোমাক আজিও বিচাৰোঁ গাঁৱে ভূঞে চহৰে নগৰে পৰ্বতে ভৈয়ামে নৈ জান জুৰিৰ ইপাৰে সিপাৰে কিম্বা লেচেৰি তোলা জীৱনৰ বিস্তীৰ্ণ পথাৰে সমাৰে। জানোচা ক'ৰবাত দেখোঁ তোমাৰ অভিযান্ত্ৰিক চৰণৰ সাজ। পৰাধীনতাৰ বেহু ফালি ওলোৱা বেলিটোক স্বাগতম জনাবলৈ তুমি কেনি গ'লা? মুক্ত বেলিটো উঠিলেই মনত পৰে তোমাক। পদূলি মুখৰ পৰা ৰাজনীতিৰ মঞ্চলৈ, ৰাজনীতিৰ পৰা কৃষ্টিৰ পথাৰলৈ, মুক্তিকামী জনতাৰ দুৱাৰে দুৱাৰে আজিও পৰে নেকি তোমাৰ তেজস্বী খোজ? কিবা এক গধুৰ বেদনাই দেহ মন দহি নিয়া পুৰণিটোৰে আজিও কাণ উনাই ৰৈ থাকিলো আমি। হয়তো তুমি আহিবা গিৰিপ গাৰাপ খোজেৰে, শিল্পী সৈনিকৰ সাজেৰে, হাতত স্বাধীন পতাকা লৈ, কৃষ্টিৰ ৰং ছটিয়াই আকৌ এবাৰ আহিবা, আহিবাই আহিবা। বিষ্ণুৰাভা তুমি ঝঞ্ঝাৰ দৰে আকৌ এবাৰ আহি যোৱা। পদূলিয়ে পদূলিয়ে তোৰণ তৰিছোঁ, ধনী দুখী উচ্চ নিচ ভেদাভেদৰ প্ৰাচীৰ খহাই। স্বাভিমান স্বাধিকাৰৰ কল কণ্ঠ সৰোৱা, স্বাভিমান স্বাধিকাৰৰ কল কণ্ঠ সৰোৱা। ধন্যবাদ।